নমস্কাৰ মই জ্যোতিষ মৰা স্বাগতম জনাইছো আমাৰ চেনেল আননোন আসামলৈ আজি আমি টিয়কৰ পৰা ডেগাঁও মিমুখে গৈ আছো তা নেহেদিং মন্দিৰ চাওঁ আৰু বিভিন্ন ধৰণৰ আপোনালোকক দৃশ্যালি দেখুৱাবলৈ চেষ্টা কৰিম মোৰ লগত আছে মোৰ বন্ধু পাঠ গতিকে আপোনালোকেও ভিডিঅ'টো উপভোগ কৰিব বুলি আশা থাকিলে গতিকে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বিভিন্ন ধৰণৰ বাটত দেখুওৱা দৃশ্যালিসমূহ দেখুৱাই যাবলৈ আপোনালোকক চেষ্টা কৰিম লগতে যোৰহাট টাউনৰ যোনটো বৰ্তমান পৰিস্থিতি লকডাউনৰ অৱস্থাত কেনেকুৱা ধৰণৰ এটা অৱস্থা হৈ আছে যোৰহাট টাউনত সেইটো দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম গতিকে বলক আমি যোৰহাট টাউনৰ ভিতৰত ইতিমধ্যে সোমাই পৰিছোঁ এইখন হৈছে আপোনাৰ ভোগদৈ দলং কাষৰখন ভোগদৈ নৈ যিসকল যোৰহাটৰ বাহিৰৰ সেইসকলে যিসকল যোৰহাটলৈ অহা নাই হয়তো চিনি নাপাব বাকীখিনিৰ কাৰণেতো সম্পূৰ্ণ পৰিচিত চব লকডাউনৰ যোৰহাট টাউনৰ পৰিস্থিতি আমি গ্লাছৰ ভিতৰৰ পৰাই ভিডিঅ'টো কৰিছোঁ গাড়ীৰ ভিতৰৰ পৰা গতিকে কিমান স্পষ্ট আহিছে আপোনালোকে গম পাইছে আৰু সম্পূৰ্ণ স্পষ্ট হোৱা নাই আগতকৈ যথেষ্ট ঘন বাৰু তথাপিতো কিন্তু 100% লকডাউনৰ প্ৰভাৱ পৰিছে বুলি ক'ব নোৱাৰি নাই পৰা বুলি ক'ব নোৱাৰি কিয়নো আগতে হয়তো টাউনৰ ভিতৰৰ পৰা ওলাই যাবলৈ হ'লে যিমান সময় লাগে ইমান মানে আমি ফটাফট ওলাব নোৱাৰোঁ মানে কিন্তু এতিয়া যিটো দেখিছোঁতো আমি গৈ থাকিবই পাৰিছোঁ আপোনালোকেও চাই থাকক তথাপিতো দৃশ্যালিবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু কিন্তু মানে জনসাধাৰণৰ সমাগমটো আপোনাৰ প্ৰায় আগৰ দৰে আছে বুলিয়ে কওঁ যোৰহাট টাউনখনৰ অকণমান দৃশ্যালি দেখুৱাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে নিশ্চয় দেখিছে আৰু যোনখিনি অকলে নাই দেখা সেইফালে দেখিবলৈ পালে এতিয়াও আগৰ সমান হয়তো ভিৰ নাই তথাপিতো কিন্তু বহুত ভিৰ আছে পাঠক কি কোৱা ঠিকে আছে আগতকৈ বহুত ভিৰ বাৰু তথাপিতো মানে প্ৰথম লকডাউন যেতিয়া দিছিলে তেনেকুৱা একো অৱস্থা নাছিলে কিন্তু মানে বৰ্তমান সময়ত কৰোণাক পাত্তা নিদিয়া লেখীয়া হৈছে বুলি ক'ব পাৰি আৰু এতিয়া স্বাভাৱিক পৰিৱেশটো আগৰ যেনেকুৱা আছিলে তেনেকুৱা ঘূৰি অহা কথা লাগিছে আগৰ পৰিৱেশটো সঁচাকৈ ঘূৰি আহিছে মইতো লকডাউনৰ পিছত প্ৰথমবাৰৰ কাৰণে আহিছোঁ যোৰহাট টাউনলৈ বিশেষকৈ টাউনৰ মাজে নি সিমান বিশেষ একো নাই বাৰু গৈ থাকোঁচোন এতিয়া গৈ মেলি গোলাঘাটত সোমামগৈ আৰু অলপ টাইম লাগিব ঠিক আছে ব'লক চাই থাকক যোৰহাট টাউনত কিছু দেৰি ৰৈ আমি পুনৰ দেৰগাঁৱৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিলোঁ ৰাস্তাত ফৰলেনযুক্ত আলিপথ নিৰ্মাণ কৰা কাৰ্য চলি আছে আৰু আমিও দেখিবলৈ পালোঁ যে ফৰলেনৰ ৰাস্তাবিলাকনো কেনেকুৱা হ'ব বহুদিন এইফালে অহাও নাছিল আপোনালোকেও কিছু তাৰ দৃশ্যাংশ চাওক এনেধৰণৰে হ'ব ফৰলেনযুক্ত ৰাস্তাবিলাক দুটা দুটা ৰাস্তা হ'ব মাজত এটা গেট থাকিব উপভোগ কৰক আৰু আপোনালোকে ভিডিঅ'টো আমি আহি আহি বৰ্তমান কাকডুঙা নদী পাইছোঁহি নদীত বহুত পানী বাঢ়ি আছে আপোনালোকে চাই লওক কাকডুঙা নদীৰ বিষয়ে এটা কথাই ক'ম যে দুয়োখন ডিষ্ট্ৰিক্টৰে সীমাটো এই কাকডুঙা নদীয়ে নিৰ্ধাৰিত কৰে যে এইপিনে গোলাঘাট ডিষ্ট্ৰিক্ট আৰু ইপিনে গোলাঘাট ডিষ্ট্ৰিক্ট চৰি এইপিনে যোৰহাট ডিষ্ট্ৰিক্ট অৱশেষত আহি নেহেৰিটিং মন্দিৰত পালোহি ওপৰলৈ গাড়ী নিবলৈ দিয়া হোৱা নাই গতিকে আমি গাড়ী থৈ আৰু বজাৰ চজাৰ কৰিলৈ লৈ আছো বেগ চাকি বন্তি কৰিছোঁ আৰু ভিতৰত জ্বলাবৰ কাৰণে গৈ থাকোঁচোন আৰু
এয়া চাওক আপোনালোকে নেঘেইটিং মন্দিরৰ আন এক দৃষ্টাংশ পিছফালৰ পৰা নেঘেইটিং মন্দিৰটো দেখুৱাবলৈ কেনেকুৱা লাগে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য কেনেকুৱা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এই মন্দিৰৰ ইতিহাস সম্পৰ্কে এইটোৱে জানিবলগীয়া কথা আছে যে পোনপ্ৰথমে স্বৰ্গদেউ প্ৰতাপসিংহয়ে এই মন্দিৰৰ নিৰ্মাণৰ কাৰ্যকাম হাতত লৈছিল আৰু পৰৱৰ্তী সময়ত ৰাজেশ্বৰ সিংহৰ দিনত ইয়াৰ কাম সম্পূৰ্ণ হৈছিল প্ৰথমতে শিৱ মন্দিৰ আছিল যদিও বৰ্তমান তিনিটাকৈ মন্দিৰ ইয়াৰ ভিতৰতে আছে শিৱ মন্দিৰ বিষ্ণু মন্দিৰ আৰু দুৰ্গাদেৱীৰ মন্দিৰ আৰু লগতে ইয়াৰ ওচৰতেই নেঘেৰী চৰাই খুৰুং থকাৰ কাৰণে এই জেগাটোৰ নাম নেঘেৰীং ৰখা হ'ল আৰু ইয়াৰ ৱালত বেৰত বিভিন্ন ধৰণৰ দেৱ দেৱীৰ মূৰ্তি প্ৰতিমা আপোনালোকে আহিলে দেখিবলৈ পাব দৃষ্টাংশবিলাক চাই থাকক ভিডিঅ'টো চলি থাকক প্ৰায় 200 বছৰৰ আগতে 1765 চনমানতেই ৰাজেশ্বৰ সিংহই নিৰ্মাণ কৰা এই নেঘেৰীটিং মন্দিৰলৈ উঠি যোৱা এই বাটটো বা নামি অহা এই বাটটোত প্ৰায় 3x15টামান শিলৰ ষ্টেপ আছে আচলতে ইয়াৰ সংখ্যাটো 3x15টা মানে অৰ্থাৎ আপোনাৰ 3x15টা 75টা হ'ব 75টামান ষ্টেপ আছে আৰু এইটো বহুত পুৰণা হয় গতিকে চাবলগীয়া বস্তু যথেষ্ট আছে আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰি দিব ধন্যবাদ